শিক্ষানুষ্ঠানসমূহ আকৌ দুটা বজাৰ পিছত হোৱাটো সম্ভৱ হ'ব জানো সেইকাৰণে আমি সিদ্ধান্ত লৈছোঁ যে শিক্ষানুষ্ঠানসমূহ গোটেই দিনটোৱে বন্ধ থাকিব শিক্ষানুষ্ঠানসমূহত অৰ্ধ ছুটি নহয় শিক্ষানুষ্ঠানসমূহ সমগ্ৰ দিনটোৰ বাবেই বন্ধ থাকিব চৰকাৰী কাৰ্যালয়সমূহ দুই বজালৈকে বন্ধ থাকিব দ্বিতীয়তে মই এইটো আমি কোনো নিৰ্দেশ দিয়া নাই বা কোনো আমি গভৰ্ণমেণ্ট নটিফিকেশ্যন আমি ইছ্যু কৰিব খোজা নাই তথাপিতো মই আমাৰ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহকো আহ্বান জনাম যে যিটো মুহূৰ্তত ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা হৈ থাকিব সেই মুহূৰ্তখিনিত দোকান পোহাৰো যদি আমি বন্ধ কৰিব পাৰোঁ তেতিয়াহ'লে তাৰ কৰ্মচাৰীসকলেও ৰামলালা মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা উৎসৱ চাব পাৰিব কাৰণ পাঁচ ছ বছৰৰ পিছত এনেকুৱা এটা দিন এদিনেই আহে না ভূত না ভৱিষ্যত সেইকাৰণে মই অসমৰ ব্যৱসায়ীসকলকো অনুৰোধ কৰিম যে আপোনালোকে যদি পাৰে তেতিয়াহ'লে অন্তত আগবেলা যিটো মুহূৰ্তত প্ৰাণ প্ৰতিষ্ঠা হ'ব দুঘণ্টা বা তিনি ঘণ্টা সময় সেইখিনি সময় যদি আপোনালোকে দোকান প্ৰতিষ্ঠান বন্ধ কৰে তেতিয়াহ'লে আমাৰ দোকান বা ব্যক্তিগত প্ৰতিষ্ঠানত কাম কৰা কৰ্মচাৰীসকলেও এই অনুষ্ঠানটো চাব পাৰিব অসমবাসী ৰাইজক নিজৰ ঘৰৰ সন্মুখত এটা মাটি চাকিয়ে হওক বা নিজৰ ঘৰৰ সন্মুখত কিবা লাইটিঙে কৰোঁ অলপ পোহৰৰ যিটো আমি উৎসৱ বুলি কওঁ ঠিক দেৱালী বুলিও মই কোৱা নাই কাৰণ ই এটা ইয়াত এটা আধ্যাত্মিকতাৰ ভাৱ এটা থাকিব আৰু আমি অবতৰীয়া দেৱালীও কৰিব খোজা নাই কিন্তু অলপমান আলোকৰ ব্যৱস্থা কৰিলে যে কোনোবাই যদি পাৰে ঘৰৰ সন্মুখত লিচু লাইটে লগালে কোনোবাই পৰা নাই মাটিৰ চাকি এটা জ্বলালে ঘিউৰ চাকি এটা জ্বলালে ঘৰৰ সন্মুখত সন্ধিয়া চাকি এগচি জ্বলাবৰ বাবে মই আহ্বান জনাম মুঠতে চাৰিটা অনুৰোধ যে চৰকাৰী কাৰ্যালয় দুটা বজাত খুলিব গোটেই দিনটো বন্ধ থাকিব শিক্ষানুষ্ঠান বিশ্ববিদ্যালয় ব্যক্তিগত শিক্ষানুষ্ঠান যিমান আছে সকলোৱে কালিৰ দিনটোত সকলো বন্ধ থাকিব লাগে কিন্তু ব্যক্তিগত শিক্ষানুষ্ঠানক মই অনুৰোধ কৰিম চৰকাৰী শিক্ষানুষ্ঠান বন্ধ থাকিব ব্যক্তিগত শিক্ষানুষ্ঠানেই হওক বা ব্যক্তিগত দোকান পোহাৰ বা আন ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ অন্তত ৰামলালাৰ মূৰ্তি প্ৰাণ প্ৰাণ প্ৰতিষ্ঠা কৰাৰ সময়ছোৱাত তেখেতসকলে যদি নিজৰ কমাৰ্চিয়েল এষ্টাব্লিছমেণ্ট বন্ধ কৰি ৰাখে সেইটোক অত্যন্ত আদৰণীয় হ'ব তাৰ কৰ্মচাৰীসকলে এই অনুষ্ঠানটোত ভাগ ল'ব পাৰিব সন্ধিয়া নিজৰ নিজৰ ঘৰত প্ৰদীপ জ্বলাবৰ বাবে আহ্বান জনাম কোনোবাই যদি পাৰে লিচু লাইট ৰঙালাইট কোনোবাই যদি পাৰে চাকি কোনোবাই যদি পাৰে ঘিউৰ চাকি মাটিতেলৰ চাকি মিঠাতেলৰ চাকি যি ধৰণে পাৰে আৰু নামঘৰত গধূলি প্ৰাৰ্থনা আৰু এইখিনি কৰিবলৈ যাওঁতে মই আন ধৰ্মাৱলম্বী যি লোক আছে আমাৰ ইছলাম বিশ্বাস কৰা লোকেই হওক গীৰ্জা উপাসনা কৰা লোকসকলে হওক কালি সকলোকে মই আহ্বান জনাম যে সকলোৱে যাতে এটা স্পেচিয়েল প্ৰেয়াৰ বা স্পেচিয়েল নামাজ পঢ়ে যাতে ভাৰতবৰ্ষত আমাৰ সকলো জাতি ধৰ্মৰ লোক আমি একেলগে মিলিজুলি থাকিব পাৰোঁ আৰু আমি ৰাইজকো অনুৰোধ কৰিম যে কালিৰ দিনটোত বহুত বেছি কাৰণ কালিৰ দিনটো এটা নিজৰ ঘৰত নিজৰ নামঘৰত নিজৰ মছজিদত নিজৰ গীৰ্জাতে আমি আৱদ্ধ থাকিব লাগে আৰু এটা সকলোৱে নিজৰ যিটো চেঞ্চিটিভিটি বুলি কয় সেই চেঞ্চিটিভিটিটো কালি মেইনটেইন কৰাটো খুব উচিত বুলি মই অনুভৱ কৰোঁ যিকোনো আজিয়ে গৈ পেলাই বটদ্ৰবাত তেওঁ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান আজিয়ে পৰিদৰ্শন কৰিব পাৰে কালি দিনটো চিলেক্ট কৰাটো আই এম ফিলিং লিটিল উইথ পেইন কালি চিছ যাত্ৰা কালি কালি দিনটো দে হেভ চুজেন মৰিগাঁও জাগিৰোড এটচেট্ৰা দিজ আৰ চেঞ্চিটিভ প্লেছ চ' দে শ্বুড হেভ এভইডেড বাট আই উইল নট আক দেম টু এভইড অফিচিয়েলি বিকজ দেন দে উইল ক্ৰিয়েট এট আমাচাৰ কি আই এম ট্ৰাইং টু ষ্টপ ডিট চ' পুলিচ উইল বি ডেপ্লয় এণ্ড উইল এনচিয়'ৰ দেট দেৰ ইজ ন' কনফ্লিক আৰু ক্লাছেছ বিকজ তেওঁলোকৰ যাত্ৰাত এটা বিশেষ সম্প্ৰদায়ৰ মানুহ ওলাই আহে ধৰক মৰিগাঁও ধৰক আজি আপোনালোকে চামুগুৰিত তেওঁলোকৰ মিটিং এখন আছে আপোনালোকে দেখা পাব যে এইখন অকল এটা বিশেষ সম্প্ৰদায়ৰ মানুহ ওলাই আহিব ইট ইজ নট এ ছেকুলাৰ মিটিং এট ছাচ যে দুইটা সম্প্ৰদায়ৰ মানুহ থাকে তেনেকুৱাতো নহয় এটা সম্প্ৰদায়ৰ মানুহ ওলাই আহে কালি মৰিগাঁও জাগিৰোদ ইজ ভেৰি ভেৰি চেঞ্চিটিভ ইউ ন' ডেট নেলি মেছেকাৰ টু প্লেছ অনলিনিষ্ট্ৰিক্ট কালি ৰাহুল গান্ধীয়ে ডেলিবাৰেটলি হোৱাই হি হেজ চুজেণ্ডা মৰিগাঁও আই এম ফিলিং লিটিল পাৰ্টআ ইফ ইউ কেন এভইড মৰিগাঁও নগাঁও জাগিৰো তুমৰু ইট ইজ গুড এদিন ৰেষ্ট লওক নাই অসমৰ অক্সিজেন মাটি পানী ইমান ধুনীয়া ডেকুধেভ টেকেনে ৰেষ্ট ফৰ ওৱান ডে আৰু বটদ্ৰবাক ৰাম টেম্পুলৰ লগত কম্পিটিশ্যনত লৈ নাহিব বিকজ আই হেভ ক্ৰছ চেক দ্য ছত্ৰ সমিতি হেজ নট ইনভাইটেড হিম চ' কালি মই এটা নিউজ দেখা পাইছোঁ এটা নেশ্যনেল মিডিয়াত হোৱাইল নৰেন্দ্ৰ মোদী উইল ডু প্ৰাণ প্ৰতিষ্ঠা ইন ৰাম টেম্পল ৰাহুল গান্ধী উইল বি ইন দ্য বাৰ্থ প্লেছ অফ শ্ৰীমন শংকৰদেৱ ডেটছ এ ৰং এনালজি সেইটো হ'ব নালাগে কাৰণ তেওঁকতো কোনো মাতা নাই তেওঁ নিজে যাব খুজিছে গতিকে কালিৰ দিনটো তেওঁ এভইড কৰিলে অসমৰ মানুহ তেওঁৰ ওচৰত কৃতজ্ঞ হ'ব উইল বি গ্ৰেটফুল টু ৰাহুল গান্ধী ইউ গ' ইভিনিং ইউ গ' সেইটোতো মই কাকো ক'ব নোৱাৰোঁ যে আপুনি নাযাব ডেট ইজ ফৰ এভৰি ওৱান ইভিনিং ইউ গ' বাট ডু নট গ' এট দ্য টাইম অৰ ইন দ্য টাইম ফ্ৰেম হুৱেন দেৰ ইজ এ প্ৰাণ প্ৰতিষ্ঠা অফ ৰাম জন্মভূমি ডু নট ব্ৰিং আছাম ইন টু বেডলাই প্ৰেজেণ্টছ অফ ৰাহুল গান্ধী উইথ হিছ কাইণ্ড অফ ছাপৰ্টাৰ্ছ টুমৰু ইন নেলি ইন জাগিৰোদ ইন মরিগাঁও ইজ নট ইট ব্যাড কালি করবাত কিনা এটা হয়ে গলেই তো এন্টার নেশন ফোকাস উইল কাম টু আসাম হুইচ আই ডোনান বিকজ আসাম ইজ অলসো ইন সিলেব্রেশন মুড কালি সেই জায়গাটা তুমি কিয় সিলেক্ট করলা এটা ময় বাধা দিলেই আমার ইয়াদ মানুষ আছে হুলস্থুল করে দিয়ে যে রাহুল গান্ধীক বাধা দিলে বাধা দিলে বাধা দিলে মই কি কৰিম মোৰ নিজৰ প্ৰগ্ৰেম যোৰহাটত কেঞ্চেল কৰিছো মাজুলীত কেঞ্চেল কৰিছো এতিয়া মইতো আৰু মানুহ যোগাৰ কৰি দিব নোৱাৰো জয়ৰাম ৰমেশৰ দৰে মানুহে কান্দি আছে আপনে ফৰ্ম কিয় দিয়া হে বাবা আপ তই ভাৰত চৰকাৰ যে পাৰ্মিশ্যন কোচ নিকালকে দি দিয়ে কি ৰাহুল যাহে দৌৰেগা গুজৰেগা চৰকাৰী কাম কাজ বন্ধ কৰনা পৰেগা ও জেগা মেচাটো আজকাল দেশ মতো হতে আই হ্যাভ টু ডিপ্লয় অল দ্য কামান্ডোস টু মরো এন্টেয়ার রোড ভাল লাগে নাকি রাম মন্দিরের দিন এইবিল করবরেন কালি মেয়ে একু করব নিম দিনটি ইয়াতে বহি ফোন করে থাকি লাগবে মরিগ ডি সি এস পিকারে আচ্ছা আছে গিয়া কি নেই গিয়া কি কিনে কুজ হওয়া কিয়া কালি মোরে ব্রেনটা বেয়া করে দিছে বহি মহি থাকি এতে করে পেলে আইম আই এম মাই এপ্রিহেনশন অন বেস অন জেনুইন থিং দ্য নেলি মেসকার ইট ইজ নট এপ্রিহেনশন ইট ইজ এ দিজ আর রিয়েলিটি অফ আসাম সরিগাঁও জাগিরু দিজ আর রিয়েলিটি অফ আসাম কোনো এপ্রিহেন দের ইজ নো স্কোপ অফ এনি এপ্রিহেনশন কালি উল্টা যদি কিবা হয়ে যায় দেন গভর্নমেন্ট অফ ইন্ডিয়া উইল আস মি যে ইউ হ্যাভ নট ক্যান্সেল দ্য পারমিশন উইথ গ্রেট রিস্ক টুমোরো আই এম হিজ বিকজ ইফ ইজ এনিথিং হ্যাপেন মাই নেক উইল গো ইউ হ্যাভ অন দ্য ডে অফ রাম টেম্পল ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা দি তেওঁৰ বহুতকেইখন কিতাপ আছে সেই কিতাপকেইখন মানে মই বহুত কথা ক'ব নাযাওঁ মোৰ হাতত তথ্য আছে কিন্তু তেওঁৰ আৰু মই ইণ্টালেকচুৱেল কেতিয়াবা হ'লে ক'ম মানে বেলেগৰ লিখনি নিজৰ নামত প্ৰকাশ কৰালৈকে বস্তু আছে মানে আই হেভ এভিডেন্স আজি আৰু আমি তেওঁৰ ওপৰত ডিছকাছ কৰিব খোজা নাই কিন্তু ভূপেন হাজৰিকাক কৰা অপমানৰ প্ৰতিশোধ লোৱাটোওতো মুখ্যমন্ত্ৰীয়ে কাম নহয় অসমৰ মুখ্যমন্ত্ৰীৰ কাম হয় নহয় যে আমাৰ জাতীয় আইকনক যোনে বেয়া ব্যৱহাৰ কৰিছিল সেই সময়ত মোৰ হাতত উপায় নাছিল গতিকে আজি আমাৰ জাতীয় আইকনসমূহক যোনে যোনে অপমান কৰিছিল তেওঁলোকক ৰিটাৰ্ণ দিয়া যেনেকৈ আজি আমি ঔৰংজেৱক দি আছোঁ ঠিকছে এইসকল বুদ্ধিজীৱীৰ মোৰ হাতত কিতাপ আছে যি বেলেগে লিখা কিতাপ নিজে লিখা বুলি কয় অসমত এটা চাম এনেকুৱাই আছিলে যাৰ কাৰণে আপোনালোকে ভাবক জ্ঞানপীঠ বঁটা বিজয় নীলমণি ফুকনৰ কি অৱস্থা কৰি থৈ গৈছে ভাল মানুহখিনিক যিখিনি বাওপন্থাত নাছিলে ছিষ্টেমেটিকেলি দে হেভ ডিমলিছ অল দ্যা ইণ্টেলেকচুৱেল যোনে বাওপন্থাত নাছিলে এই এটা চামে আজি ত্ৰিশ বছৰ ধৰি অসমত ইমান বৌদ্ধিক সন্ত্ৰাসবাদ চলাইছিলে যে ভাল ভাল মানুহে শাৰী হাত দাঙি গুচি গৈছে পৃথিৱীৰ পৰা মই এইবিলাক অলপ অলপ মানুহক মনত পেলাই দিয়াই আছো যে এইবিলাক মানুহে অসমখনক আন্দোলনৰ পৰিৱেশত আৱদ্ধ ৰাখি কিমান লৰা ছোৱালীক বেয়া হীৰেণ গোহাঁই এটা কথা লিখিব নোৱাৰে নেকি এই যে দুখীয়া লৰাবিলাকে চাকৰি পাইছে চব বেয়া কৰিছে হিমন্ত বিশ্ব শৰ্মাই অন্ততঃ এইটো ভাল কৰিছে তাকো ক'ব এইটো বুৰ যোৱা এই লেফ্ট ইণ্টালেক্সুৱেলখিনি অসমক একোটা প্ৰজন্মক শেষ কৰি থৈ গ'ল নিগেটিভিটি নিগেটিভিটি ঋণাত্মক সকলোফালে বেয়া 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 হে অসমত একো ভাল নহয়েই নেকি চব বেয়া গতিকে এই লেফ্ট ইণ্টালেকচুৱেলখিনি যেতিয়া দাবি যাব সঁচা কথা সত্যই যেতিয়া তেওঁলোকক দবাই দিব তেতিয়া দেখিব যে অসমত স্থায়ী শান্তি আহিব কোনোবাই আকৌ মোক মিয়া বুলি ক'লে বেয়া পায় তেওঁলোকে মোক নিজেই কৈছে যে আমাক মিয়া বুলি ক'ব সেইমানেতো নিজেই কৈছে যে আমাক মিয়াক বুলি ক'ব লাগে গতিকে এইটোতো কোনো মইতো বেয়া সুৰত নকওঁ তেওঁলোকে যিটো ক্লেইম কৰে আমাক এতিয়া অসমীয়া বুলি ক'লে আমি কোনোবাই বেয়া পাওঁ নেকি সেইটো আমি কোনেও বেয়া নাপাওঁ গতিকে মিয়া নামটো তেওঁলোকে নিজে লৈছে আৰু আমি মিয়া মিয়া বুলি কৈছে এইটোতো তেওঁলোকে নিজে লোৱা নাম কেতিয়াবা অল ইণ্ডিয়া পাৰ্চপেক্টিভত এইটো কমিউনিয়েল বুলি ভাবে সেইটো হ'ল ইট ইজ এথেনিক আইডেণ্টিটি দে হেভ এডপ্টেড ইট ইজ নট এ সেইটো তেওঁলোকে নিজেই কয় আমি মিয়া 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 এনেকৈ কবিতাও লিখিছে গতিকে এইটোতো তেওঁলোকে নিজেই নাম লৈছে এইটো এটা কি বস্তু ওলালে নেশ্যনেল হাইৱেটো গুৱাহাটীৰ মাজেদি নহয় নেকি এটা ৰাস্তম কৰিছো বোলাই দিলে বাবা ইয়াতে মেডিকেল কলেজ আছে ইয়াতে নাৰ্ছিং কলেজ বোলে নাড্ডা গৈছে নাড্ডাটো গাড়ীৰ পৰা এক কম্পেৰিজন কৰে গেষ্ট হাউচত গাড়ীত উঠিছে কলাক্ষেত্ৰত গাড়ীত নামিছে ফুটপাথৰ পৰা কোনোবা মানুহে ৱেভ কৰিছে এইটোতো কোনো পদযাত্ৰা কৰা নাই জে পি নাড্ডাই এনে এনে কিছুমান কথা উলিয়াই থাকে নাড্ডাক দিছে আৰে নাড্ডাক কি দিছো নাড্ডা গাড়ীত বহিছে গেষ্ট হাউচৰ ওপৰত নাড্ডাজী কলাক্ষেত্ৰত নামিছে মাজত ক'ৰবাত এক জেগাত তেওঁ গাড়ীৰ পৰা নামিছে নেকি এতিয়া মই গ'লেও ফুটপাথত মানুহ থাকে সেইটোতো সেইটোতো কোনো সেইটোতো ৰোড শ্ব' নহ'ল কিন্তু যদি নাড্ডাজী নামি গ'লহেঁতেন খানাপাৰা আপোনালোকে চাওক কিছুমান বস্তু খুব মনোযোগেৰে চিন্তা কৰক চাৰে নটা বজাত পাৰ্মিশ্যন খুলি স্কুল হয়নে নহয় এইটো সময় কলেজ হয় নে নহয় সেইটোতো মই কংগ্ৰেছক ভালৰ কাৰণে এডভাইচ দিছো যে এনেই ভোট নিদিয়ে আৰু এইবিলাক কৰিলে আৰু নিদিব মানুহে তেতিয়া আপোনালোকে উলিয়াই দিলে গুৱাহাটীৰ মাজেদি মই কিবা এনেকুৱা কৈছো নেকি যে ব্ৰহ্মপুত্ৰৰ মাজে উঠি পেলাই জাহাজেদি পাৰ হৈ যাওক গুৱাহাটী তাত নকৰিব নেশ্যনেল হাইৱেটো গুৱাহাটী নহয় নেকি এইটো ৰিং ৰোড হৈ গ'ল এতিয়া এনেকুৱা আপোনালোকে শব্দ কিছুমান উলিয়াই দিছে মই কৈছো যে এই জি এছ ৰোডটো ব্যৱহাৰ নকৰিব যে জি এছ ৰোড আৰু চানমাৰী ৰাস্তাটো দুটা ৰোড এভইড কৰিব দিছো গুৱাহাটী এভইড কৰিব দিয়া নাই ডিউজ জি এছ ৰোড এণ্ড জি এন বি ৰোড ইয়াতে আপোনালোকৰে কষ্ট হব পিছত মানুহে তেওঁলোকক গালি পাৰিব কংগ্ৰেছে ইমান দিন হিমন্ত বিশ্ব শৰ্মাক ভয় কৰি আছিলে এতিয়া মোৰ যে বাচ্ছা দুটাকো ভয় কৰে মই প্ৰথম গম পালো সিহঁতিতো ফিউচাৰত ৰাজনীতিত নাহে কিয় ইমান ভয় কৰি আছে মোৰ বাচ্ছাকো গালি দি আছে মোৰ বাচ্ছা কি ৰাজনীতিত আহিব নেকি ইমান দিনা মই ভাবিছিলো যে হিমন্ত বিশ্ব শৰ্মাক ভয় কৰে এতিয়া মোৰ যে বাচ্ছা দুটাকো ভয় কৰে মইতো এইটো গম পোৱা নাছিলো বোলে বাচ্ছাই কৰাপ কৰিছে বাবা ই ল পঢ়ি আছে ক'ৰ কৰাপশ্যন কৰিব সুযোগ পাইছে এতিয়া প্ৰথম দেখিলো যে ৰাহুল গান্ধী পেহলেতো মুছে দাৰ্তাথা আমি মেৰা বাক্সা চেবি দৰ্ণা চুৰ কাৰি আজি কালি আসাম পুলিচ কামাণ্ডুৱে যিটো ডেমনষ্ট্ৰেশ্যন কৰিছে ইট ইজ লাইক এন এছ জি কামাণ্ডো হেলিকপ্তাৰৰ পৰা নামা জুইৰ মাজেদি জাম্প কৰা দি যায় চো ভাবো যে অসম এক নৱ যুগৰ ফালে গতি কৰি আছে নৱজাগৰণ আৰু নৱ যুগৰ ফালে আছাম ইজ ট্ৰেকিং প্লেছ কালিতো অমিত শাহ ডাঙরিয়ায় রিভার পার্কত পার্ক দেখি মোক নিজে কে ব্রহ্মপুত্র মে ক্যাসে এসে বানায় সবচেয়ে বিউটিফুল পার্ক কিন্তু সেইটা করোতেও দুই এজন মানুষে আপত্তি করেছিল যে কিয় লাগে করবো আমার হেটেজ হয় আরে ব্রিটিশ আমার হেইটেজ কোম আমার হেটেজ কোস্টাইনেস্টি ইজ আওয়ার হেরিটেজ ব্রিটিশ ইজ নট আওয়ার হেরিটেজ চ' অল দিছ আৰ্গুমেণ্ট মই পুট কৰি কৰি বাট নাও পিপুল আৰ ক্লিয়াৰলি ইন আৱাৰ চাইড যে অসমক বিকাশ লাগে উন্নতি লাগে লাহে লাহে ধুনীয়াকৈ হৈ যাব এতিয়া এই প্ৰজেক্টটোৱে কালি ব্ৰহ্মপুত্ৰ নদীৰ পৰা টু থাউজেণ্ড ফ'ৰত আই হেভ এনাউঞ্চ আই কুড নট ডু ইট বিকজ অফ ৰেজিষ্টেঞ্চ কিন্তু এতিয়াতো একেখিনি মানুহে কৰিব দিছে